জীবনটো জিয়াই থকা সময়খিনিত আমি আমাৰ ব্যক্তিগত জীৱনৰ উদ্ধত গৈ সমাজৰ কথা ভাবিব লাগে। আজি আমি কামত সঁচাকৈ ৰূপায়ণ কৰা এক দৃশ্য আমি দেখুৱাইছো, বিভিন্ন দৃশ্য দেখুৱাই আছোঁ। আৰু আজি সদিচ্ছা নামৰ এটা অনুষ্ঠান ইতিমধ্যে অসমৰ ভিন্ন প্ৰান্তত বা তেওঁলোকে কাম কৰি আহিছে আৰু আজি এক ব্যতিক্ৰমী পদক্ষেপ লৈছে। হয়, আমি আজি বিশ্ব এক দিৱস, সেইকাৰণে আমি আজি এই পদক্ষেপ ললোঁ। আচলতে এইটো আমাক বাল্মীকি মানে হৰে কৃষ্ণ বাল্মীকি ফাউণ্ডেশ্যনৰ যিনি স্বত্বাধিকাৰী তেওঁ আমাৰ লগত যোগাযোগ কৰিছিলে, তেওঁৰ পৰা আমি আচলতে গম পাইছোঁ এইটো দিৱসৰ ওপৰলৈকে। নৰ্থ ইষ্টত এইটো প্ৰথমতে মিজোৰামত তেওঁলোকে ৰটাৰীৰ যোগেদি আৰম্ভ কৰিছিলে, তাৰপিছত অসমত যিহেতু কোনেও কৰা নাছিলে তেওঁলোকে আমাৰ ওচৰলৈ আহিলে, যে আমিও খুব ভাল পালোঁ যিহেতু এটা খুব সৎ উদ্দেশ্য। আমি নৰ্মেলিটো আমি সকলোৱে কণী সদায় খোৱা হয়, কিন্তু যিখিনি সাধাৰণ শ্ৰেণীৰ লোক তেওঁলোককো যাতে আমি জনাওঁ যে কণীৰ কিমান উপযোগী, কিন্তু হয়তো তেওঁলোকে সেইখিনি কিনি খাব কেতিয়াবা সমৰ্থ নাথাকিবও পাৰে। গতিকে আমাৰ এই এক বেংকৰ যোগেদি আমি চেষ্টা কৰিম যে তেওঁলোকক আমি যোগান ধৰিব পাৰোঁ তেওঁলোকৰ স্বাস্থ্যৰ কাৰণে, যিখিনি অনাথ আশ্ৰম আছে বা যিখিনি আছে সেইখিনি, সেই উদ্দেশ্যে আজি এই এক দিৱসৰ দিনাখনেই আমি সদিচ্ছাৰ এক বেংকটো শুভাৰম্ভ কৰিছোঁ। সদিচ্ছাৰ এই মানুহৰ প্ৰতি, সমাজৰ প্ৰতি সদিচ্ছা দেখুৱাৰ এই শুভক্ষণত, মহান ক্ষণত আন এগৰাকী সমাজৰ সৈতে সম্পৃক্ত ব্যক্তি, ৰটাৰী ক্লাবৰ গুৱাহাটীৰ সভাপতি আৰু এগৰাকী বিশিষ্ট সমাজকৰ্মী বি এন বৰুৱা ডাঙৰীয়া আমাৰ লগত আছে। গতিকে আপোনাকো আমি দেখি আহিছোঁ ৰাইজৰ লগত থাকে, আজি কিন্তু আজি বেলেগে কৰা কামতো আপুনি নিজে এটা সম্পৃক্ত হৈ আছে, কিন্তু কিমান ব্যস্ত মানুহ তাকো জানো, আমি নিজে কৰি আছে, আনৰ লগতো আছে, আপোনাৰ এই যিটো মনটো যিটো আপোনাৰ সমাজৰ সৈতে থকা সমাজকৰ, আমি সমাজৰ কাম কৰিবই লাগিব। আমি যিমানেই ব্যস্ততা নাথাকোঁ কিয়, ব্যস্ততাটো সদায় আছে, তাৰ মাজতো আমি যিমানখিনি পাৰোঁ আমি আগবাঢ়িছোঁ। ৰটাৰী ক্লাবতো আমি বহুত প্ৰগ্ৰেমেই কৰি আছোঁ, কিন্তু সদিচ্ছাৰ লগত আমি যিহেতু জড়িত হৈছোঁ আৰু এতিয়া আজি এইটো ৰটাৰী ক্লাবৰ প্ৰগ্ৰেম নহয়, এইটো সদিচ্ছাৰ নিজাভাৱে তেওঁলোকে কৰিছে, মোক মানে এজ এ মানে এজন সদস্য হিচাপে মাতিছে। ৰটাৰী ক্লাবৰ প্ৰেচিডেণ্টটো জানেই বাৰু তেওঁলোকে, আগতেও আমি কাম কৰিছোঁ বহুতখিনি। গতিকে আজি আমাৰ এই যিটো স্বাস্থ্যসেৱী কৰিছে তেখেতৰ ডক্টৰ বা যিখিনি আমি মানে সহায় কৰিব লাগে পেৰামেডিকেল ষ্টাফ, সেইখিনি আমি আমাৰ মানে আমাৰ নিজৰ যোগাযোগ কৰি আনি দিছোঁ। আৰু যিহেতু আজি আমি কণী দে মানে এক ডে, সেইটো কাৰণেও আমি মানে আজি আজিয়ে গম পালোঁ যে আজি এক ডে আছিলে, মোৰ হিচাপ মানে হিচাপত নাছিলেই। আৰু এইটো খুব ভাল পদক্ষেপ হৈছে, এটা এক বেংক তেওঁলোকে আজি স্থাপন কৰিছে ইয়াত। আৰু যিখিনি সমাজৰ যিখিনি মানে ধৰক আপোনাৰ পইচা পাতি মানে চবৰেতো কণী খাবলৈও মানে খুব দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ আমাৰ বহুত আছে, গতিকে সদিচ্ছাই যিটো আজি পদক্ষেপ লৈছে এইটো আমি নিশ্চয় প্ৰশংসনীয় আৰু আগলৈও এনেকৈ আমি মানে সহায় কৰিব পাৰিম বুলি আশা কৰিছোঁ। সদিচ্ছাৰ সদিচ্ছা আৰু সদিচ্ছাৰ সদিচ্ছা দেখুৱাবলৈ আমি ডেমক্ৰেচিলৈ উপস্থিত আছোঁ আৰু মানুহে মানুহৰ কথা ভাবিব লাগে আৰু সেই ভবাৰ কথা আজি সদিচ্ছাই বিগত বহু বছৰ জুৰি কৰি আহিছে। হয়, এইটো সদিচ্ছাৰ উদ্যোগত আৰু বাল্মীকি ফাউণ্ডেশ্যন যোনটো হায়দৰাবাদত অৱস্থিত আছে সেইটোৰ উদ্যোগত পাতিছে তেওঁলোকে, যোনটো প্ৰত্যেকগৰাকী মহিলাৰ বিষয়ে বা যোনটো ছ'চিঅ' ইকনমিকেলি বেকৱাৰ্ড থাকে, যোনে প্ৰপাৰ নিউট্ৰিশ্যন নাপায় বা ডিউৰিং কৰোনা টাইমছত মানে বহুতে নিজৰ জীৱিকা পালনৰ বাবে বহুত পিছুৱাই গৈছিলে, নিজৰ কামৰ কাৰণে পইচাৰ দিগদাৰ হৈছিল, তেতিয়া খাব চাব অকণমান দিগদাৰ হৈ গৈছিলে। তেনেধৰণত আমাৰ যেতিয়া নিউট্ৰিশ্যন লেভেলটো কমি গৈছিলে, স্পেচিয়েলি যোনবিলাকে হাউচ টু হাউচ ছাৰ্ভিচ দি ফুৰে ৱুমেনবিলাকে ন, তো সেই তেওঁলোকৰ যাতে অকণমানো কমি নহয়, তো সদিচ্ছাই এটা বহুত ভাল এটা পদক্ষেপ লৈছে, সেইটো আমাৰ বহুত ভাল লাগিছে। চ' ইট আজি যেনেকৈ ভিটামিন বি কমপ্লেক্সৰ দেন আইৰণ ফলিক এচিড, তাৰপাছত ORS এ হওক, চেনিটাইজাৰ, দেন মাস্ক, দেন আপোনাৰ চাউল, দেন আপোনাৰ আজি যেনেকৈ বিশ্ব এক দিৱস হয়, কণীৰ দিৱস হয়, তো এক ডজন কণী উপহাৰ দিছে তেওঁলোকৰ, তো এইটো বহুত ভাল পদক্ষেপ। আৰু চাগে হয়তো সদিচ্ছা এইবাৰ ছেকেণ্ড এনিভাৰ্চেৰী পাব, এতিয়া বহুত ভাল ভাল কাম কৰি গৈ আছে, চবৰে পৰা ভাল ভাল স্বীকৃতি পাইছে আৰু আমি আশা কৰিছোঁ যাতে আগলৈকে এনেকৈ কাম কৰি গৈ থাকে। আৰু আপোনাকো ধন্যবাদ যে আপুনি অংশগ্ৰহণ কৰি কামখিনি আগবঢ়াই নিছে। জীয়াই থকা সময়খিনিত আমি আনৰ কথা ভাবিব লাগে, নিজৰ কথা ভাবিব লাগে, কিন্তু ব্যক্তিগত জীৱনৰ ঊৰ্ধত গৈ কিছু সময় ৰাইজৰ কাৰণেও দিব লাগে। সদিচ্ছা সেইটো সদিচ্ছা দেখুৱাইছে। নিশ্চয়, প্ৰথমে মই ধন্যবাদ দিম সদিচ্ছাৰ গ্ৰুপক, তেওঁলোকে আজি মোক ইয়াৰ কাৰণে আমন্ত্ৰণ জনাই আনিলে। মই এগৰাকী গভৰ্ণমেণ্ট ছাৰ্ভিচ হোল্ডাৰ, মই আজৰি সময়ত আহিলোঁ। তেওঁ যিসকলে অৰ্থনৈতিকভাৱে পিছপৰা, যিসকলে মানে নিজৰ নিউট্ৰিশ্যনখিনি পূৰাব নোৱাৰে, তেওঁলোকৰ কাৰণে আজি সদিচ্ছাই চিন্তা কৰিছে। কণী
বা অন্য মাস্ক সেনিটাইজার ভিটামিন ক্যালসিয়াম আমি যিখিনি পারো সেইখিনি দি তেওঁলোকক অকমান হলেও আর্থিকভাবে সহায় করার সদিচ্ছায় যে পদক্ষেপ লৈছে তার কারণে মই তেওঁলোকৰ ওচৰত নথৈ মানে বহুত তেওঁলোকৰ ওচৰত তেওঁলোকক ধন্যবাদ দিছো। তাৰোপৰি সামাজিক এনেকুৱা কামবিলাকত জড়িত হৈ নিজকে বহুত ধন্য মানিছোঁ, যিহেতু মানৱ সেৱা আমি কৰিয়ে আছোঁ কিন্তু আৰু অকণমান আগলৈ গৈ আৰু অলপ কৰিব বিচাৰোঁ আৰু জীয়াই থকা দিনকেইটা আৰু অলপ মানে আনক সহায় কৰিব বিচাৰোঁ, যাকে য'তে পাওঁ কৰি আহিছোঁ ভৱিষ্যতলৈও কৰি যাম। তেওঁলোকৰ এই পদক্ষেপক বহুত বহুত বেছিয়ে মই আন্তৰিকভাৱে ধন্যবাদ দিছোঁ। আগলৈও যাতে এনেকৈ সদিচ্ছাই কাম কৰি যায় তেওঁলোকৰ উত্তৰোত্তৰ কামনা কৰিছোঁ, সেই তাকে কৈ মই ধন্যবাদ দিছোঁ। যি আমাৰ এই শুভাৰম্ভ কৰিলে আমাৰ এই উপদেষ্টা প্ৰণয় বৰুৱা ডাঙৰীয়ে, আৰু লগতে আমি সেইসকল মহিলাক এটা স্বাস্থ্য পৰীক্ষা শিবিৰো কৰিছোঁ। শিবিৰ কৰি তেখেতসকলে স্বাস্থ্য পৰীক্ষাৰ লগতে তেখেতসকলক আমি ট্ৰেকে কণী দিছোঁ। তেখেতসকলক জনাইছোঁ যে তেখেতসকলে অন্য নহ'লেও দিনত ফল শাক পাচলিৰ লগতে কণীটো তেখেত মহিলা বিশেষকৈ মহিলা আৰু শিশুসকলৰ কাৰণে বহুত উপযোগী হয়, কাৰণ তেখেতসকলক যিখিনি পুষ্টিকৰ হিচাপে লাগে প্ৰটিন বা যিখিনি দৰকাৰ হয়, গতিকে এটা কণী খালেও যথেষ্টখিনি তেওঁলোকৰ দিনটোৰ কাৰণে হৈ যায়। সেই উদ্দেশ্যৰে আজি আমি এই এক বেংকটো আৰম্ভ কৰিছোঁ আৰু ভৱিষ্যতলৈও আমি কৰি যাবলৈ চেষ্টা কৰিম। কথাটো আমাৰ দৃষ্টিত কেৱল এটা কণী নহয়, হয়তো এটা কণী দেখাত এটা সামান্য কণী, আগতে বাইদেউয়ে কৈছিলে কথা লাইভ কৰি থাকোঁতে যে ইয়াৰ বিষয়টো এটা কণী নহয়, বিষয়টো আমাৰ ব্যস্ততাৰ মাজতো আনৰ বাবে কিমান চিন্তা কৰিব পাৰিছোঁ। এগৰাকী মেডাম আছে সদিচ্ছাৰ, মহিলাসকল নিশ্চিতভাৱে ঘৰত বহি থকা মহিলা নহয়, আপোনালোকে কাম কৰি থকাই মহিলা, তাৰ মাজতে যে সমাজৰ বাবে উলিয়াই অনা চিন্তা কৰিছে, কণী দিৱসটো এটা ধৰণৰ আমাৰ এটা মিডিয়াম এটা হৈছে, গতিকে এই কথাটো কি আমি এটা সেই চিন্তা চেতনা ৰাখিব লাগে, সামাজিক চিন্তা চেতনা। হয়, আমি মহিলাৰ সামাজিক আৰু মানসিক উৎকৰ্ষ বিকাশৰ কাৰণে আচলতে আমি এই অনুষ্ঠানবোৰ আয়োজিত কৰিছোঁ আৰু এইটো আচলতে এটা ৱৰ্ল্ড এক ডে এটা এটা মানে মাধ্যম হিচাপে লৈ আমি এই কামখিনি কৰিবলৈ আজি আগুৱাইছোঁ। আমি সকলোৰে ব্যস্ততা থাকে, আমাৰো ব্যস্ততা আছে, কিন্তু আমি এই সদিচ্ছাৰ মাদেদিয়ে আমি এইখিনি কাম যাতে কৰি তেওঁলোকে এটা সামান্য পুষ্টি মানে এটা কণী যোগেদি তেওঁলোকে যে সজাগতাখিনি আনে যে পুষ্টিকৰ খাদ্য খালে কি হয়, মানুহৰ কি কি পৰা কি কি হ'ব পাৰে। আৰু যিহেতু আমি হেলথ কেম্পটো কৰিছোঁ, ডক্টৰসকলো আছে, তেখেতসকলেও তেখেতসকলক চোৱা চিতা কৰিছে আৰু কিবা থাকিলে তেওঁলোকে ইন ফিউচাৰ কিবা যদি তেওঁলোকৰ প্ৰব্লেম থাকে তেওঁলোকে কণ্টেক্ট কৰিব পাৰিব তেখেতসকলৰ ডক্টৰক। আমি এইখিনি প্ৰভিজনো তেওঁলোকৰ কাৰণে ৰাখিছোঁ। সদিচ্ছাৰ কেনেকুৱা কাম কৰি আহিছে বা কেনেধৰণে সমাজৰ সৈতে নিজকে সম্পৃক্ত কৰি আহিছে? সদিছে আমি বিভিন্ন কাম কৰি আহিছোঁ, বিশেষকৈ মহিলা আৰু শিশুৰ ওপৰত আমি বেছি গুৰুত্ব দিওঁ। তাৰোপৰি পৰিৱেশৰ প্ৰদূষণ মুক্ত কৰিবৰ কাৰণে আমি এটা সময়ত আমি স্কুল কিছুমান বাছি লৈছিলোঁ, তাত শিশুসকলৰ মাজত সজাগ কৰিছিলোঁ যে এজোপা গছে আমাক কিমান কাম দিয়ে। ফল মূলৰ গছ ৰুৱাইছিলোঁ, ৰুৱাই পেলাই তেখেতসকলক মানে তেওঁলোকক কৈছোঁ যে এজোপা গছৰ কাৰণে তোমালোকে কেনেকৈ প্ৰতিপালন কৰিব লাগে, যাৰ কাৰণে আমি মানে পৰিৱেশটো প্ৰদূষণমুক্ত কৰিব পাৰোঁ। গতিকে সেইটো ক্ষেত্ৰত আমি আগবাঢ়িছিলোঁ কিন্তু তেনেকুৱাতে ক'ভিড পৰিস্থিতিৰ কাৰণে আমি ৰখি যাব লগা হৈছিলে। যদিও আমি বিভিন্ন ৰাস্তাই পদূলিয়ে বা বিভিন্ন জেগাত আমি গছৰ ৰোৱাটো কৰি আছোঁ, বিশেষকৈ আমাৰ কিবা অনুষ্ঠান হ'লে আমি এটা গছপুলি ৰুই আৰম্ভ কৰিছিলোঁ। তাৰোপৰি আমি বিভিন্ন আমি ক'ভিডৰ সময়ত কিছু ধৰক যিখিনি মহিলাই কাৰ্য সংস্থাপন হেৰুৱাইছিলে তেনেকুৱা মহিলাসকলক আমি সংস্থাপন দিবলৈ চেষ্টা কৰিছিলোঁ। এবাৰ আমি ক'ভিডৰ সময়ত এগৰাকী মহিলাক এটা চিলাই মেচিন দি তেখেতক আমি মাস্ক আৰু বেগ চিলাই, সেই মাস্ক আৰু বেগ আমি বিক্ৰী কৰি তেখেতককে আমি সমস্ত হেৰিয়া দিছিলোঁ, তেনেকৈ তেওঁকো এটা সংস্থাপন দিছিলোঁ। তাৰোপৰি আমি বিভিন্ন জেগাত মহিলা স্বাস্থ্য শিবিৰ কৰোঁ। অলপতে আমি এটা কৰি গ'লোঁ আপোনাৰ দীপশিখা ফাউণ্ডেশ্যনৰ লগত, মহিলাৰ যিটো আৰ্লি ডিটেকশ্যন কেঞ্চাৰ ডিটেকশ্যন চেণ্টাৰ এটা আমি কৰিছিলোঁ, সেইটোতো 30 গৰাকী মহিলাক আমি স্বাস্থ্য পৰীক্ষা কৰাইছিলোঁ। গতিকে যিসকল মহিলা তেওঁলোকক ব্যস্তই মহিলা, এইটো এটা মেছেজ যাব লাগে যে আমি বহুতে যে ব্যস্ত কি সমাজৰ কাম কৰিম, তেওঁলোকতে নিশ্চিতভাৱে বিভিন্ন কামত জড়িত হৈ থাকে, তাৰ মাজতে সমাজৰ সময় উলিয়াইছে, গতিকে আমি সদিচ্ছাৰ এই আদৰ্শটো আনসকলেও তেনেকৈ লৈ আগবাঢ়ি নিশ্চয় নিশ্চয় এইটোত আমি সেইকাৰণে সেইটো কাৰণে আমি এই পদক্ষেপত আমি যিমানেই ব্যস্ত নাথাকোঁ কিয় তেওঁলোকে যিটো পদক্ষেপ লৈছে আমাৰ পৰা আমি মানে আমি যিমান পাৰোঁ আমি তেওঁলোকক সহায় হাত আগবঢ়াইছোঁ আৰু তেওঁলোকক উদগনি জনাইছোঁ যে এনেকুৱা কাম আপুনি কৰি যাওক আগলৈ আৰু আমি সদায় আপোনাৰ সহায় আগবঢ়াই যাম। বেলেগেও তেওঁলোকৰ আদৰ্শ লৈ এইদৰে সমাজৰ সৈতে জড়িত সমাজৰ লগত জড়িত হওক, বেলেগেও আমাক সহায় কৰিবলৈ আগবাঢ়ি আহিব লাগে। আমাৰ এইটো খুব সুন্দৰ পদক্ষেপ, এইটো এটা ৱৰ্ল্ড এক ডে পালন কৰিছে আৰু তাতকৈ ডাঙৰ কথা এই এক ডে কেৱল এটা চিম্বলিকেলি নহয়,
সঁচা অর্থাৎ মানুষ সহায় করে কামটা করব বিচারিছে আর একাংশ মানুষকে কণী উপহার দিছে সদিচ্ছার এই পদক্ষেপটো কি হবে আমাক ইয়াতে মানে আজি আঠ হেৰিটা অক্টোবরের তারিখে আপনার কণী দিবস পাতা বলে আমাক ইয়াতে কৈছিল বারে আমাক মাতিছিলে আমি আহিলো ইয়াতে তেখেতসকলের এই পদক্ষেপটো খুবই ভাল লাগিলে আমাক আমার সকলকে আমাক দুখিয়া মানুহ কণী খাবর কারণে ইয়া আমাক কণী বিতরণ করেছে আমি কণী ললো ইয়াতে আহিব স্বাস্থ্য ভালে রাখবল কণী খাব হয় হয় নিশ্চয় আমি স্বাস্থ্য ভালে রাখবলৈকে আমি জিয়াই থাকবলৈকে আমি কণী খাবই লাগিব প্রোটিন জাতীয় বস্তু সেইকারণে আমি মানে কিনার সামর্থ্য বা অসুবিধা হয় এটা সময়লাবিল গতিকে এইখিনি এটা যে মানুষ সহায় করব লাগে গতিকে কারণে এখন নিশ্চয় কৃতজ্ঞতা মোকো ধন্যবাদ জানাইছো আমাকে কণী দিছে আর আমি খুবই ভাল পাইছো এইটা দিয়ার কারণে আমি কিনিও ইমান খাব নো আমি দুখিয়া মানুষ কাম করে খাও আমি সদিচ্ছা একটা ভাল কাম করি সদিচ্ছা একটা ভাল কাম করেছে হয়